মোৰ টাইমেটৰ দৰ্শকৰ বাবে লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি। কিয়নো পুনৰ ড্ৰাগছ সৰবৰাহকাৰী পৰিল আৰক্ষীৰ জালত। আৰক্ষীৰ জালৰ পৰা বাছি যাব নোৱাৰা হৈছে ৰাজ্যত ড্ৰাগছ সৰবৰাহকাৰী। এবাৰ নগাঁও আৰক্ষীয়ে ধৰিলে ড্ৰাগছ সৰবৰাহকাৰীক আৰু চাবোনৰ বাকচত ড্ৰাগছ সৰবৰাহ কৰিছিল এই সৰবৰাহকাৰীয়ে আৰু লগতে চাবোনৰ বাকচত ড্ৰাগছ জব্দ কৰাৰ লগতে আৰক্ষীয়ে জব্দ কৰিলে নগদ ধন। জনাইছো সবিশেষ। সাবোনৰ বাকচত ড্ৰাগছ লৈ আনিছিল দুই দুৰ্ধৰ্ষ ড্ৰাগছ সৰবৰাহকাৰীয়ে। জুৰিয়াৰ আলিটাঙনিৰ পৰা গ্ৰেপ্তাৰ হল দুই ড্ৰাগছ সৰবৰাহকাৰী। নগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাৰ নেতৃত্বত চলিছিল এই অভিযান। আৰক্ষীৰ দলটোৱে গ্ৰেপ্তাৰ কৰিলে গুলজাৰ হুছেইন আৰু মীৰ হুছেইন নামৰ ড্ৰাগছ সৰবৰাহকাৰীক। দুটা চাবোনৰ বাকচৰ পৰা জব্দ কৰিলে ড্ৰাগছ আৰক্ষীয়ে। আৰু কেৱল সেয়াই নহয়, আনকি জব্দ কৰিলে নগদ ধন। দুই ড্ৰাগছ সৰবৰাহকাৰী জেৰা অব্যাহত ৰাখিছে জুৰি আৰক্ষীয়ে। ৰাজ্যত ইমূৰৰ পৰা সিমূৰলৈ আৰক্ষীৰ অভিযান চলিছে আৰু ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে এই অভিযান, ড্ৰাগছৰ ব্যৱসায়ৰ সৈতে জড়িত থকা সকলোৰ বিৰুদ্ধে এই অভিযান। কিয়নো ড্ৰাগছ মুক্ত এখন অসম গঢ়াৰ সপোন দেখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, অসম চৰকাৰ তথা অসম আৰক্ষীয়ে। আৰু তেনে পৰিস্থিতিত প্ৰতিদিনেই দেখিবলৈ পোৱা গৈছে যে ৰাজ্যত ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষীৰ জালত পৰিবলৈ ধৰিছে। চাবোনৰ বাকচত লৈ আহিছিল ড্ৰাগছ আৰু সেই দুটাকৈ চাবোনৰ বাকচত লৈ অহা ড্ৰাগছ জব্দ কৰিলে আৰক্ষীয়ে। এই দৃশ্যাংশ দেখুৱাইছে এই মুহূৰ্তত। চাবোনৰ বাকচত লৈ অহা ড্ৰাগছৰ লগতে আনকি নগদ ধনো জব্দ কৰিলে আৰক্ষীয়ে। জুৰীয়া আৰক্ষীয়ে বৰ্তমান সময়ত জেৰা অব্যাহত ৰাখিছে এই ড্ৰাগছ সৰবৰাহকাৰীৰ সৈতে। নগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাৰ নেতৃত্বত এই অভিযান চলিছিল আৰু আৰক্ষীৰ দলটোৱে গ্ৰেপ্তাৰ কৰিলে গুলজাৰ হুছেইন আৰু মীৰ হুছেইন নামৰ দুটা ড্ৰাগছ সৰবৰাহকাৰী। আৰু বৰ্তমান সময়ত জুৰীয়া আৰক্ষী থানাতে আছে এই দুয়োটা ড্ৰাগছ সৰবৰাহকাৰী। দৃশ্যাংশ দেখুৱাইছোঁ, এই দুয়োটা হৈছে গুলজাৰ হুছেইন আৰু মীৰ হুছেইন, যি দুয়োটাই এই ড্ৰাগছখিনি দুটাকৈ চাবোনৰ বাকচত ড্ৰাগছ আৰু নগদ ধন লৈ ড্ৰাগছ সৰবৰাহৰ কাৰণে গৈ থাকোঁতেই আৰক্ষীৰ জালত পৰিল আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ড্ৰাগছ সৰবৰাহকাৰী দুটাক আৰু লগতে জব্দ কৰিলে ড্ৰাগছ আৰু লগতে নগদ ধন। জুৰিয়াৰ আলিটাঙনিৰ পৰা গ্ৰেপ্তাৰ কৰা হয় ড্ৰাগছ সৰবৰাহকাৰী দুটাক আৰু নগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাৰ নেতৃত্বত এই অভিযান চলে, যি অভিযানত ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। অসমৰ চাৰিওফালে এতিয়া ড্ৰাগছ বিৰুদ্ধে এনেধৰণৰ অভিযান অব্যাহত ৰাখিছে চাৰিওফালে অসমত। চুকে কোণে আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে, জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। দেখিবলৈ পোৱা গৈছিল কিছুমাহ পূৰ্বে জব্দ কৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ আনকি মুকলিভাৱে জ্বলাই দিয়া হৈছিল। ড্ৰাগছ মুক্ত অসম গঢ়াৰ যি সপোন মুখ্যমন্ত্ৰীৰ লগতে অসম আৰক্ষী আৰু অসম চৰকাৰৰ, সেই সপোন যে বাস্তৱত পৰিণত হ'বলৈ এখোজ দুখোজকৈ আগবাঢ়ি গৈ আছে অসম আৰক্ষী, তাক লৈ প্ৰমাণ হিচাপে বৃহৎ পৰিমাণৰ ড্ৰাগছ জ্বলাই দিয়া হৈছিল দুটাকৈ ৰাজ্যৰ স্থানত। আৰু তেনে পৰিস্থিতিটো ড্ৰাগছ জ্বলাই দিয়াৰ পিছত এই পৰ্যন্ত ড্ৰাগছ সৰবৰাহকাৰীয়ে যি কাৰ্যকলাপ চলাই আছে তাৰ বিৰুদ্ধে সষ্টম হৈ আছে আৰক্ষী। আৰু প্ৰতিটো মুহূৰ্ততে ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষীয়ে কৰায়ত্ত কৰা পৰিলক্ষিত হৈছে।